Hello everyone, I welcome you to the eKuhipath YouTube channel. আজি মই লৈ আহিছোঁ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ প্ৰিভিয়াছ কুৱেশ্যন চিৰিজ যোনবোৰ অনাগত APDCL AM JM আৰু ষ্টেট AJE কাৰণে ইম্পৰ্টেণ্ট হয় আৰু আজি মই লৈ আহিছোঁ APDCL 2020ৰ কিছুমান প্ৰিভিয়াছ কুৱেশ্যন মোৰ নাম ভিভিতলা খালৈ আৰু এতিয়া আমি আগবাঢ়িম ফাৰ্ষ্ট কুৱেশ্যনলৈ The first question সুধিছে the effective resistance faced by the voltage source is তো আমাক সুধিছে যে ইয়াত যে ৰেজিষ্টেন্স ভোল্টেজ সোর্স আছে তাৰ effective resistance তো কি হয় মানে ইয়াৰ এগেইনষ্টত effective resistance কি আছে তো আমি দেখিছো যে ইয়াত কারেন্ট I সোমাই আছে তো ইয়াত কারেন্ট গৈছে I/3 তো টোটাল কারেন্ট কিমান হ'ব KCL যদি আমি ইয়াত এপ্লাই কৰো তেতিয়া ইয়াত কারেন্ট কিমান হ'ব KCL এপ্লাই কৰিলে I minus I/3 কিমান 2I/3 হ'ব ঠিক আছে 2I/3 ইয়াত ফ্লো কৰিব ইয়াত I/3 ফ্লো কৰিব তাৰ পিছত আমি এটা হেতু কারেন্ট ডিভিজন ৰুলটো এপ্লাই কৰি পেলাই আমি ইয়াৰ ৰেজিস্ট্যান্স টো উলাম ঠিক আছে এটু ব্ৰাঞ্চত এটুত আমি এটা ৰেজিস্ট্যান্স টো উলাম ঠিক আছে let it be R so by applying current divisions rule আমি কি কৰিম ইয়াতে ৰেজিস্ট্যান্স টো উলাই লম ইয়াত কিমান কারেন্ট গৈ আছে I/3 গৈ আছে ঠিক আছে I/3 তো মেইন কারেন্ট কিমান হয় I হয় আৰু আমি জানো যে কারেন্ট ডিভিজনত কি হয় যেতিয়া ৰেজিস্ট্যান্স থাকে তেতিয়া অপোজিট ব্ৰাঞ্চৰ ৰেজিস্ট্যান্স টো ওপৰত লোৱা হয় কি হ'ব ইয়াত 3 divided by 3 plus R তো এটো সলভ কৰো তো R কি আহিছে R equal to 6 ohm ঠিক আছে R2 6 ohm আহিছে এতিয়া যেহেতু R2 6 ohm পাইছো তো আমি R2 ইয়াত 6 ohm ইয়াতে কিমান আছে 3 ohm আৰু এটু কিহৰ এক্ৰছত আছে ভোল্টেজ সোর্সৰ এক্ৰছত আছে ঠিক আছে ভোল্টেজ সোর্সৰ এক্ৰছ আছে সো ইয়াত এটা আমি জাস্ট কি কৰিব লাগিব ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স টো উলাই দিব লাগিব R equivalent to কি হ'ব সিম্পল হয় এটা প্যারালাল কানেকশন 6 into 3 6 plus 3 কিমান হ'ব 18/9 which is equal to 2 ohm তো आंसर কিমান হ'ব অপশন A is the correct answer ঠিক আছে সো আমি এটা নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম তো এটো কোৱেশ্চন কি হয় কন্ট্ৰোল সিস্টেমৰ পৰা আহিছে the transfer function of a compensator is given as কম্পেনসেটৰৰ ট্ৰান্সফাৰ ফাংশনটো দিয়া আছে এটো এই ট্ৰান্সফাৰ ফাংশন আমাক দিয়া আছে ঠিক আছে তো ইয়াত আমাক খুলিছে যে এই ট্ৰান্সফাৰ ফাংশনটো লিড কম্পেনসেটৰ কেতিয়া হ'ব মানে এই সিস্টেমটো লিড কম্পেনসেটৰ কেতিয়া হ'ব তো লিড কম্পেনসেটৰৰ মানে কন্ডিশন আছে লিড কম্পেনসেটৰ হোৱা তো কি হ'ব ফৰ লিড কম্পেনসেটৰ যেটা আমি ফেজ এংগলটো লম এই ট্ৰান্সফাৰ ফাংশনৰ ফেজ এংগলটো ইট শুড বি গ্ৰেটাৰ দেন 0 ঠিক আছে তো আমি এতিয়া g of s আছে g of cs আছে আমি এতিয়া s equal to j omega put কৰিম s equal to j omega put কৰিলে এটো হ'ব j omega plus b ঠিক আছে এটা আমি ইয়াত সিম্পলি অ্যাঙ্গেল লম j omega plus a j omega plus b তো সিম্পল হয় এটা কি কৰিম আমি এতিয়া angle to কি হ'ব tan inverse of omega by a minus tan inverse of omega by b এটা জানা ফর্মুলা tan inverse of a minus tan inverse of b কি হয় এটা ফর্মুলা আছে যদি আমি সাইডত মানে ফর্মুলাটো মই সাইডত লিখি দিও tan inverse of a minus tan inverse of b এটো হ'ব tan inverse of a minus b divided by 1 plus ab ঠিক আছে তো এইটো ফর্মুলা আমি এটা এপ্লাই কৰিম এইটো ফর্মুলা ইয়াত এপ্লাই কৰিলে আমি কি পাম tan inverse of omega a minus omega b divided by 1 plus omega square ab ঠিক আছে এটো আমি পাই গলো পাই যোৱাৰ পিছত আমি কি কৰিম এতিয়া আমি এটা কি কৰিব লাগিব মই কৈছিলো যে for lead compensator
for lead compensator, angle of j omega should be greater than 0. ঠিক আছে, should be greater than 0 বুলি কৈছে, তো should be greater than 0. তো আমি কি কৰিম, জাষ্ট আমি এতিয়া যোনটো আমি হেৰিটো পাইছোঁ সেইটো আমি ইকুৱেট কৰি দিম, g of c j omega should be greater than 0. তো আমি tan inverse of omega a minus omega b divided by 1 plus omega square ab should be greater than 0. তো tan 0 যেতিয়া tan ইনভাৰ্স টো ইফালে গুচি যাব, tan 0 is 0, তো ইকুৱেট কৰিলে কি হ'ব, এটো ইফালে গৈ 0 হৈ যাব, তো omega a minus omega b should be greater than 0. omega a should be greater than 0. omega cancel to কি হ'ব, b a should be greater than a, b should be greater than, condition to কি হয়, b should be greater than a. এটা আমি চাব লাগিব অপশনৰ পৰা যে অপশনত b greater than a কোনটো অপশনত দিয়া আছে, ঠিক আছে। তো সিম্পলি আমি ইয়াত অপশনত চালো, অপশনত চোৱা, অপশন ডি a is greater than b, তো এটো নহব। অপশন সি a equal to 4 b equal to 1, এটোও নহব। b অপশন বি কি আছে, a equal to 3 b equal to 2, এটোও নহব। অপশন এ কি আছে, a equal to 1 b equal to 2, here b is greater than a, তো answer will be, correct answer কোনটো হ'ব, অপশন a is the correct answer. তো এটা আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম। So next question সুধিছে যে a 2200/220 volt 50 Hz single phase transformer has an exciting current of 0.6 ampere and a core loss of 361 watt. When high voltage side is energized by the rated voltage and frequency, the core loss and the magnetizing components of current respectively are. So ইয়াত current সুধিছে আমাক, core loss মানে core loss যোনটো core loss component of current আৰু magnetizing component of current. তো আমাক কি কৈছে, হাই ভোল্টেজ সাইডে যেতিয়া এনার্জাইজ করার কথা কৈছে, তো হাই ভোল্টেজ সাইডটো কি হয় ইয়াত 2200 ভোল্ট, ঠিক আছে। এক্সাইটিং কারেন্ট দিয়া আছে 0.6 এম্পিয়ার, আমাক কোর লসটো দিয়া আছে, কোর লসটো কিমান আছে 361 ওয়াট আছে, ঠিক আছে। তো আমাক কি দিয়া আছে, ভোল্টেজ দিয়া আছে হাই ভোল্টেজ সাইড, তো আমি ইয়াৰ পৰা কারেন্টটো ওলাই লম, যোনটো IW হ'ব, IW মানে কোর লস অফ কারেন্টটো, কোর লসৰ কারেন্টটো আমি ওলাই লম, কেনেকৈ ওলাম, P core is given by V কোনটো হাই ভোল্টেজ সাইডৰ ভোল্টেজটো ইনটু IW, এটো হ'ল 361, বিকজ যোনটো কোৰ লসটো হয় হেতু ৰেজিস্ট্যান্স মানে ট্ৰান্সফৰ্মাৰত এনেকে আহে, this is the resistance, this is the reactance, this is I naught, this is the V, this is এটুতে কোর লসটো হয়, পাওয়ার লস যোনটো দিয়া আছে 361 এটুৰ পৰা হয়। তো ইয়াৰ কারেন্টটো আমি ওলাই লম, এটু কোৱেশ্চনত সুধিছে। নেক্সট আমাক এই কারেন্টটো সুধিছে, এই কারেন্টটো কি লম আমি, ম্যাগনেটাইজিং কারেন্ট বুলি লৈ লম, আৰু আমাক এই কারেন্টটো ওলাব দিছে, এটো IW বুলি আমি ডেনোট কৰি লম, ঠিক আছে। তো এতিয়া কি ভোল্টেজটো কি হ'ব, ভোল্টেজ সেম থাকিব, প্যাৰেলাল আছে যেহেতু, ইয়াত ভোল্টেজ কিমান দিয়া আছে 2200 ভোল্ট দিয়া আছে, তো ইয়াতো ভোল্টেজ 2200 ভোল্টে হয়। তো ইয়াত জাস্ট সিম্পলি কি কৰিম, 2200 IW 361, তো IW আমি কিমান পালো 361 divided by 2200, তো IW comes out to be 0.164 ampere, ঠিক আছে। এটো ওলাই থলো আমি, আৰু আমি জানো যে ম্যাগনেটাইজিং কারেন্ট আৰু এটো কোর লস কারেন্টটো 90 ডিগ্রি অ্যাঙ্গেল এটা থাকে। তো আরামসে আমি কি কৰিম এতিয়া, মানে ফেজার ডায়াগ্রামটো মই দেখাই দিও এবাৰ, ফেজার ডায়াগ্রামটো। সো ইয়াতে হয় IW আৰু ইয়াতে হয় I ম্যাগনেটাইজিং, এই দুটা রিজাল্টেন্ট হল এক্সাইটিং কারেন্ট ইনটু I naught, so I naught will be equal to IW square plus IM square. আমাক কি লাগে IM square, আমাক কি লাগে IM লাগে, IM square নহয়, তো কি হ'ব
তো চিম্পলি পুট কৰি দিম আই নট স্কুৱেৰ কিমান হ'ব 0.6 স্কুৱেৰ মাইনাছ আৰু আমি আই ডাব্লিউ কি পাইছোঁৱে 0.164 তো কিমান আহিব ৰুট অভাৰ 1 মিনিট কেলকুলেট কৰি লওঁ তো আনচাৰটো হ'ব মই ডাইৰেক্টলি আনচাৰটোৱে ওলাইছোঁ ডাইৰেক্টলি আনচাৰটো হ'ব ডাইৰেক্টলি আনচাৰটো পাইছোঁ 0.577 এম্পিয়াৰ তো চোৱা এতিয়া চাওঁ আমি মানে অপশ্যনৰ লগত মিলিছেনে নাই আই ডাব্লিউ আমি ৰেচপেক্টিভলি সুধিছে আই ডাব্লিউটো হ'ল 0.164 আৰু আই মেগনেটাইজিংটো 0.577 এম্পিয়াৰ পাইছোঁ অপশ্যনত 0.574 চ' দিছ ইজ দ্য কাৰেক্ট আনচাৰ B2 হ'ব কাৰেক্ট আনচাৰ ঠিক আছে B2 কাৰেক্ট আনচাৰ তো নেক্সট কুৱেশ্যনত সুধিছে যে if a 2000 kilovolt ampere 250 hertz transformer is operated at 50 hertz its kilovolt ampere rating will be মানে এটা ট্ৰান্সফৰ্মাৰৰ 250 হাৰ্টছত চলি আছিলে তাক 50 হাৰ্টছত অপাৰেট কৰা হ'ল তেতিয়া কেভি ৰেটিংটোত কি চেঞ্জ আহিব মানে কেভি ৰেটিং নতুন কি হ'ব সেইটো সুধিছে তো এতিয়া যিহেতু ইয়াত ফ্ৰিকুৱেঞ্চিটো কমিছে মানে কি হয় ইফ ফ্ৰিকুৱেঞ্চি ডিক্ৰিজেছ তেতিয়া কি হৈ যায় যোনটো মেগনেটাইজিং কাৰেণ্ট আছে সেইটো ইনক্ৰিজ কৰে ট্ৰান্সফৰ্মাৰত ঠিক আছে মেগনেটাইজিং কাৰেণ্টটো ইনক্ৰিজ কৰিলে কি হয় এজ মেগনেটাইজিং কাৰেণ্টটো ইনভাৰ্চলি প্ৰপৰ্চনেল হয় ফ্ৰিকুৱেঞ্চিৰ সেইকাৰণে মেগনেটাইজিং কাৰেণ্টটো কি হয় ইনক্ৰিজ কৰে আৰু মেগনেটাইজিং কাৰেণ্ট ইনক্ৰিজ যদি বেছিকৈ কৰে কিপিং ভি কনষ্টেণ্ট মানে ছাপ্লাই ভল্টেজটো কনষ্টেণ্ট ৰাখি তেতিয়া কি হ'ব ট্ৰান্সফৰ্মাৰটো কিহত যাব পাৰে চেচুৰেশ্যনত যাব পাৰে ঠিক আছে ট্ৰান্সফৰ্মাৰটো চেচুৰেশ্যনত যাব পাৰে তো এইটোৱে লছ হৈ যাব চেচুৰেশ্যনত যাব পাৰে চ' টু কিপ মেগনেটাইজিং কাৰেণ্ট টু কিপ মেগনেটাইজিং কাৰেণ্ট মানে ইন কণ্ট্ৰল তো কি কৰিব লাগিব ভি বাই এফ শুড বি কনষ্টেণ্ট ঠিক আছে তো ইয়াতে কি হৈছে ফ্ৰিকুৱেঞ্চি is decreased কিমান টাইম ডিক্ৰিজ হৈছে 5 টাইমছ ডিক্ৰিজ বাই 5 টাইমছ 5 টাইমছ ডিক্ৰিজ হৈছে নে নাই 250 ৰ পৰা ডাইৰেক্টলি 50 হাৰ্টছলৈ আহিছে মানে 5 টাইমছ ডিক্ৰিজ হৈছে চ' if frequency is decreased 5 times voltage rating should also decrease 5 times if frequency is decreased by 5 times V must also reduce by 5 times ঠিক আছে V voltage 5 times decrease কৰিব লাগিব hence KVA rating to কি হ'ব লাগিব KVA rating is actually proportional to V KVA rating should also decrease by 5 times 5 times হলে কিমান হ'ব KVA new equal to KVA old কিমান 2000 দিয়া আছে divided by 5 400 kilovolt ampere so correct option কোনটো হ'ব option A is the correct answer so simple হয় just আমি জানিব লাগে যে V by F ৰেচিঅ'টো কনষ্টেণ্ট ৰাখিব লাগে কনষ্টেণ্ট ৰাখিলে we can just মানে বহাই দিলে হ'ল ভ্যালু দুটা আমি আনসাৰটো পাই যাম তো এতিয়া আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম নেক্সট কুৱেশ্যনত সুধিছে এইটো মেজাৰিং ইনষ্ট্ৰুমেণ্টছৰ কুৱেশ্যন হয় এনাৰ্জি মিটাৰৰ পৰা কুৱেশ্যনটো দিছে তো নেক্সট কুৱেশ্যনটো সুধিছে যে an energy meter having a meter constant of 1200 revolution per kilowatt hour is found to make 20 revolutions in 30 seconds for a constant load তো load power in kilowatt তো load power সুধিছে আমাক এইটো এনাৰ্জি মিটাৰৰ প্ৰশ্ন হয়
ইয়াত মিটাৰ কনষ্টেণ্টটো দিয়া আছে, মিটাৰ কনষ্টেণ্ট ইজ ডিন'টেড বাই কে। কে কিমান দিয়া আছে? 1200 revolutions per kilowatt hour. তো কি হৈছে 1200 revolutionsত কিমান, আৰু আমাক কিমান দিছে, is found to make 20 revolutions. 20 revolutions কিমান টাইমত? 30 ছেকেণ্ডত কৰিছে হা। কিমানটা revolution কৰিছে? 20 revolutions. 20 revolutions in 30 second for a constant load. তো ইয়াত এইটোৰ পৰা আমি লিখিম যে for 1200 revolution কিমান এনাৰ্জি কনজিউম হৈছে? 1 কিলোৱাট আৱাৰ, ঠিক আছে। তো for 20 revolution কিমান হ'ব? 1/60 কিলোৱাট আৱাৰ, 1/60 কিলোৱাট আৱাৰ, ঠিক আছে। 1/60 কিলোৱাট আৱাৰ এনাৰ্জি লাগি আছে। তো টাইম, আমাৰ তাত টাইম দিয়া আছে আমাক, t is equal to 30 ছেকেণ্ড। চিম্পল হয়, পাৱাৰ কি হয়? পাৱাৰ ইকুৱেল টু এনাৰ্জি বাই টাইম। আমাক পাৱাৰে সুধিছে ন, লোড পাৱাৰ। তো এনাৰ্জি কিমান হয়? 1/60 কিলোৱাট আৱাৰ। টাইম দিয়া আছে 30 ছেকেণ্ড, এইটো আৱাৰত কনভাৰ্ট কৰিলে হ'ল 30 ডিভাইডেড বাই 3600। জাষ্ট এইটো সলভ কৰি লওঁ। 60/30 আৱাৰ কাটা যাব, তো কি হৈ যাব? কিলোৱাট বাচিব ইয়াত। কিমান হ'ব আনসাৰ? 2 কিলোৱাট। তো অপশ্যন কাৰেক্ট আনসাৰ হ'ব অপশ্যন ডি, 2 কিলোৱাট। এনাৰ্জি মিটাৰৰ এনেকুৱা বহুত কুৱেশ্যন আহিব পাৰে, মানে যোৱা ভিডিঅ'টোত এটা কুৱেশ্যন এনাৰ্জি মিটাৰত লৈছোঁ, এইটো এটা বেলেগ টাইপৰ কুৱেশ্যন যোনটো APDCL 2020ত আহিছিলে। তো এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো নেক্সট কুৱেশ্যনটো সুধিছে যে প্লেন y equal to 0 carries a uniform current density of 30 AZ cap milliampere per meter at 110 minus to the magnetic field intensity is. তো ইয়াৰ magnetic field intensity সুধিছে, ঠিক আছে। কারেন্ট ডেন্সিটি দিয়া আছে আৰু প্লেন y equal to 0, y equal to 0 মানে কি হ'ল? xz প্লেন, ঠিক আছে। xz প্লেনৰ পৰা পাৰপেণ্ডিকুলাৰ কিবা যদি ডাইৰেকশ্যন ওলাই কি হ'ব? y ডাইৰেকশ্যনত হ'ব, পজিটিভ y। তো h is given by k, যোনটো কারেন্ট ডেন্সিটি হয়, ক্রস n cap divided by 2. n cap কি হয়? n cap is a n cap কি হয়? Perpendicular vector to the plane j cap, to the plane j cap মানে y প্লেনৰ পারপেন্ডিকুলার ভেক্টর, ঠিক আছে। k cap কিমান দিয়া আছে আমাক? 30 k cap, বিকজ az মানে z ডাইরেকশনৰ ইউনিট ভেক্টৰটো হ'ল k cap। n cap to কি হয়? j cap by 2, 15 k cross j। আমি এইটো জানো যে i j k cap। k cross i cap হলে j হয়, I cross j হলে k হয়, but we are going in the anti-clockwise direction, so k cross j will give us minus I cap, that is minus 15 I cap milliampere per meter. The correct answer will be option A. So let's move to the next question. So next question says what is a magnetic field due to an infinite line current carrying conductor? তো ইয়াতে যে সুধিছে যে মেগনেটিক ফিল্ড কি হ'ব? ইনফিনিট লাইন কারেন্ট ক্যারিং কন্ডাক্টৰৰ কাৰণে। তো ফাৰ্ষ্টতে এটা কৰি লওঁ, কারেন্ট ক্যারিং কন্ডাক্টৰ এটা বনাই লওঁ। তো কারেন্ট ক্যারিং কন্ডাক্টৰ এটা, তো যদি ফাইনাইট কারেন্ট ক্যারিং কন্ডাক্টৰ হয় আৰু এইটো এটা পইণ্ট হয়, এইটো এটা পইণ্টত যদি আমি মেগনেটিক ফিল্ড ওলাব লাগে তেতিয়া কেনেকৈ ওলাব লাগিব? তো দিছ ইজ আ পারপেন্ডিকুলার ডিস্টেন্স, ঠিক আছে। এইটো পারপেন্ডিকুলার ডিস্টেন্সটো আমি r ধৰিছোঁ ইয়াত। সো কি হ'ব? এইটো কারেন্ট এলিমেন্ট হয়, কারেন্ট এলিমেন্ট, ঠিক আছে। কারেন্ট এলিমেন্টটো এইখিনি আছে। সো দিস ইজ দ্য কারেন্ট, this is alpha 1, this is alpha 2. So it is given by
h equal to I divided by 4 pi r sin alpha 1 plus sin alpha 2 ঠিক আছে তো 5 cap ampere per meter তো কি হইছে এটু হয় but for infinite line কি হবো for infinite line alpha 1 equal to কিমান infinite line মানে এটু extend কৰিব পুৰা infinity লে তো alpha 1 আৰু alpha 2 কি হৈ যাব alpha 1 আৰু alpha 2 কি হৈ যাব 90 ডিগ্ৰী হৈ যাব 90 ডিগ্ৰী হোৱাৰ লগে লগে কি হ'ব h equal to I divided by 4 pi r sin 90 plus sin 90 কিমান হ'ব 1 plus 1 I divided by কি হৈ যাব 2 pi r তো কারেক্ট অপশনটো কি হ'ব অপশন B is the correct answer ইয়াৰ পৰা আমি আৰু এটা চাব পাৰো সো নিউ y আছে সো ডাইমেনশনাল এনালাইসিস কৰিলেও এই দুটা a আৰু c হ'বই নোৱাৰে b আৰু d ৰ মাজতে কোনবা এটা আনসাৰ হ'ব সো আফটাৰ এনালাইজিং this is the correct answer হ'ব I by 2 pi r যদি আমাক কলে হয় কি ম্যাগনেটিক ফ্লাক্স ডেন্সিটি ওলাব মানে b যদি ওলাব দিলে হয় তেতিয়া কি হলে হয় নিউ ইনটু h so simply নিউ I by 2 pi r হলে ঠিক আছে b ওলাব দিলে বাট আমাৰ ইয়াত ম্যাগনেটিক ফিল্ড উঠিছে তো h হ'ব তো এটা আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম নেক্সট কোৱেশ্চনটো সুধিছে যে an infinitely long uniform solid wire of radius to কি দিয়া আছে a carries a uniform dc current of density j the magnetic field at a distance r from the center of the wire is proportional to তো ইয়াত কি হ'ব এতিয়া আমি এটা wire uniform solid wire লৈছো তো তাৰ current density দিয়া আছে j meter per meter square radius কিমান দিয়া আছে a যদি আমি এটা top view লৈ লও radius is the a current density আছে দিয়া আছে j meter per meter square ইয়াত আমাক জাস্ট সুধিছে যে আমাক দুটা কেস ধৰিব দিছে যে এটা ডিসটেন্স লম আমি r which will be greater than a আৰু এটা ডিসটেন্স লম আমি r which will be less than a তাতে ম্যাগনেটিক ফিল্ড কেনেকৈ ভ্যাৰি কৰি আছে with respect to r হেতু আমাক চাব দিছে ঠিক আছে ম্যাগনেটিক ফিল্ড কেনেকৈ ভ্যাৰি কৰি আছে with respect to r আমাক চাব দিছে তো কেস 1 টো আমি লও এতিয়া কেস 1 আমি লম the distance less than a but greater than 0 less than a মানে radius ত কৈ সৰু but 0 ত কৈ ডাঙৰ so this is the radius তো আমাক কোনটো ৰিজনত ম্যাগনেটিক ফিল্ড ওলাব দিছে let's say this is the region r ঠিক আছে তো আমাক এইটো ৰিজনত ম্যাগনেটিক ফিল্ড ওলাব দিছে ম্যাগনেটিক ফিল্ডটো কেনেকৈ ওলাম আমি by using Ampere's law is the line integral of the magnetic field intensity is equal to the current enclosed ঠিক আছে এইখিনি পোর্শনত কিমান কারেন্ট আছে মানে যোনটো ডিসটেন্স টু r হয় এইখিনিত কিমান কারেন্ট থাকিব j into pi r square ঠিক আছে dl টো কিমান হয় এইখিনিৰ সারকামফারেন্স টো কিমান হয় 2 pi r তো h কিমান হ'ব pi cancel r cancel so h is jr divided by 2 jr divided by so j is the current density r is the distance so h is directly proportional to r for the case r less than a and greater than 0 so আমি এটা নেক্সট কেস লম r greater than a লম এটা নেক্সট কেস ঠিক আছে case 2 r greater than a so let's say this is the radius a এটা আমি লম r which is greater than a
So this is R, which is greater than A. Now again we will use the Ampere's law, line integral, closed line integral L to I n close, ঠিক আছে। এতিয়া আমি চাম যে এই গোটেইখিনি কভাৰ হৈ গৈছে, মানে আমাৰ যোনটো ৱায়াৰ আছিল সলিড ৱায়াৰ, তাৰে আমাক কাৰেণ্ট ডেঞ্চিটি দিয়া আছিল জে। তো জেৰ কাৰেণ্ট ডেঞ্চিটি দিয়া আছিলে, আমি তাৰ লগত এৰিয়াটো ইনটু কৰিলে আমি মেক্সিমাম কাৰেণ্টটো পাই যাম, যোনটো এনক্ল'জ আছে এৰিয়াটোৰ। জে ইনটু মেক্সিমাম এৰিয়া কি হয়, পাই এ স্কুৱেৰ, ঠিক আছে। সাৰ্কামফেৰেঞ্চ কি হয়, এই আউটাৰ ৰিজনটোৰহে আমাক ক্ল'জ ছাৰ্ফেচ ল'ব দিছে, আউটাৰ ৰিজনটোৰ কি হয়, সাৰ্কামফেৰেঞ্চ 2 পাই আৰ। তো এইচ ইজ ইকুৱেল টু পাই পাই কেঞ্চেল কৰি দিওঁ, জে এ স্কুৱেৰ ডিভাইডেড বাই 2r, ঠিক আছে। So we can see that h is inversely proportional to r for r greater than a. তো আমি কনক্লুজনত লিখি দিম ইয়াত h is directly proportional to r for r less than 0 and greater r less than a and greater than 0, and h is inversely proportional to r for r greater than a, ঠিক আছে। তো অপশন কোনটো হ'ব, এতিয়া আমি অপশন কোনটো হ'ব এইটো মিলাই চাম, ঠিক আছে। for r less than a directly proportional, and for r greater than a inversely proportional. তো অপশন a will be the correct, because তলত চোৱা 0 আছে আৰু এইটো ঠিকে আছে, বাট 0 নহয়, লেছ দেন আৰত লেছ দেন 8 0 নহয়। অপশন সি টো চাওঁ আমি, লেছ দেন 8 কিমান দিয়া আছে, ডাইৰেক্টলি প্ৰপৰ্চনেল টু আৰ, ঠিক আছে, বাট ফৰ আৰ গ্ৰেটাৰ দেন এ ইট ইজ গিভেন 1 বাই আৰ স্কুৱেৰ, চ' এইটোও নহয়, আৰু লাষ্টতো দিয়ে 0 দিয়া আছে, চ' এইটো ইট ইজ নট কাৰেক্ট। তো অপশন ইজ দ্য কাৰেক্ট আনচাৰ। তো নেক্সট কুৱেশ্যনটো সুধিছে যে দ্য কম্পেনচেটিং ৱাইণ্ডিংছ আৰ ইউজ ইন ডিচি জেনেৰেটাৰ্ছ টু। তো কম্পেনচেটিং ৱাইণ্ডিংছ কিয় ইউজ কৰা হয় ডিচি জেনেৰেটাৰত? ইন ডিচি জেনেৰেটাৰ আৰ্মেচাৰৰ কাৰণে কি হয়, আৰ্মেচাৰৰ কাৰণে আৰ্মেচাৰ ৰিয়েকশ্যন এটা হয়, মানে আৰ্মেচাৰ ৰিয়েকশ্যনটো কি হয়, এফেক্ট অফ দি আৰ্মেচাৰ ফিল্ড অন দি মেইন ফিল্ড। তাৰে কাৰণে দুটা কণ্ডিশ্যন হয়, ক্ৰছ মেগনেটাইজেশ্যন and demagnetization, ঠিক আছে। cross magnetization due to armature reaction can cause trouble in the DC machines. তো সেই ক্ৰছ মেগনেটাইজেশ্যনটোক নালিফাই কৰিবৰ কাৰণে কম্পেনচেটিং ৱাইণ্ডিং ইউজ কৰা হয়। তো অপশ্যন কাৰেক্ট কোনটো হ'ব, অপশ্যন বি হ'ব কাৰেক্ট আনচাৰ। তো ক্ৰছ মেগনেটাইজেশ্যনটো নালিফাই কৰিবৰ কাৰণে কম্পেনচেটিং ৱাইণ্ডিংছ ইউজ কৰা হয়। কম্পেনচেটিং ৱাইণ্ডিংছ কি হয়, চিৰিজ অফ কইলছ যোনটো মানে প'ল ফেচত এম্বেডেড থাকে, ঠিক আছে, চিৰিজ অফ কইলছ embedded in the pole faces, সিরিজত কানেক্টেড থাকে কম্পেনচেটিং ৱাইণ্ডিং, ঠিক আছে। তো এইবোৰ কি কৰে, এই সিরিজ কানেক্টেড কম্পেনচেটিং ৱাইণ্ডিংছবোৰে এটা মেগনেটিক ফিল্ড প্ৰডিউচ কৰে হুইচ অপ'জেছ দি আৰ্মেচাৰ কাৰেণ্ট, আৰ্মেচাৰ কাৰেণ্টক অপ'জ কৰে, আৰু তেনেকৈ ক্ৰছ মেগনেটাইজেশ্যন এফেক্ট অফ আৰ্মেচাৰ ৰিয়েকশ্যনটোক মানে নিউট্ৰেলাইজ কৰে। কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি। চ' আমি এতিয়া নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো ইয়াত নেক্সট কুৱেশ্যনটো হ'ল এ ডিচি চাণ্ট জেনেৰেটৰ বিল্ডছ আপ টু আ ভল্টেজ অফ 220 ভোল্ট এট নো লোড while running at its rated speed. If the speed of the generator is raised by 25%, keeping the circuit conditions unaltered, then the voltage to which the machine build up. ইয়াতো চিম্পল কুৱেশ্যন হয়, এইটো জাষ্ট মানে কি চিম্পল কুৱেশ্যন হয়। যেতিয়া ন' লোডত আছিল তেতিয়া কি আছিল, ন' লোডত কি হয়, ই ইকুৱেল টু ভি হয়, ই কিমান 220 ভোল্ট দিয়া আছে, ঠিক আছে,
আৰু কি কৈছে at rated speed, let rated speed be n and rated be n, ঠিক আছে। if the speed of the generator is raised by 25%, keeping the circuit conditions unaltered, বাকি সব unaltered হৈ আছে, আমাক কৰিছে যে জাষ্ট স্পীডটো ইনক্ৰিজ কৰিছে 25% and rated dash কিমান হ'ব, 25% ইনক্ৰিজ কৰিছে মানে n plus 25n by 100 কিমান হৈ গ'ল 1.25n, ঠিক আছে। নতুন স্পীডটো ইমান হয় আৰু আমি জানো যে E equal to P5 Zn by 60 is directly proportional to n, ঠিক আছে। is directly proportional to n, is directly proportional to n, so E2 by E1 is n2 by n1, n2 কি হয় n2 to দিয়া আছে n rated dash আৰু এইটো হ'ল n rated, ঠিক আছে। n rated dash is 1.25 and 1.25n and this is n, so E2 by E1 is 1.25, E2 is equal to 1.25 E1, so this is the relation between the new EMF and the old EMF. so ইয়াত কি দেখিছো আমি not change and remain at 220 volt, এইটো অপশন নহয়, অপশন এ নহব। increase to 1.25 times the 220 volt, yes কি হ'ব E1 to কি দিয়া আছে E1 is 220 volt, to increase কৰিলে নাই what increase কৰিলে নাই 1.25 times, so answer কি হ'ব option B is the correct answer. The next question notices the bus admittance matrix of a power system is given as the impedance of the line between bus 1 and 3 is equal will be equal to, so bus admittance matrix to among diya ase, so element botu jano this is y11, this is y12, this is y13, this is y21, this is y22, this is y23, y31, y32, y33, so amak ki koise the impedance of the line between bus 1 and 3, bus 1 আৰু 3 মাজত আমাক ইম্পিডেন্স লাইন আৰু আমি এটা কথা জানো যে কি জানো যে অফ ডায়াগোনাল এলিমেন্টস বোৰ কি হয় অফ ডায়াগোনাল এলিমেন্টস টু কি হয় মাইনাস অফ অ্যাডমিটেন্স between the two bus, ঠিক আছে। তো আমাক কি কৈছে impedance of the line between bus 1 and 3 ওলাব দিছে, তো আমি ফাৰ্ষ্টতে admittance because this is bus admittance matrix, ইয়াৰ পৰা আমি admittance পাম, so what will be the admittance of bus মানে what will be the admittance of the line between bus 1 and 3, ইয়াত J5 আছে, so minus of J5 হ'ব, ঠিক আছে। এইটো হ'ল admittance, তো আমাক কি সুধিছে impedance সুধিছে, তো impedance to কি হ'ব Z13 divided 1 by minus J5, তো J2 ওপৰত যাব 5, so answer will be J 0.2, so correct answer to হ'ব option C, ঠিক আছে। so আমি এতিয়া next question লৈ আগবাঢ়িম। তো next question to notice is if the loop gain k of a negative feedback system having a loop transfer function, there's a transformation to is to be adjusted to induce a sustained oscillations, তো আমি এইটো কেনেকৈ আগবাঢ়িম আমি ৰাউথ আৰু উইচ ইউজ কৰি পেলাই আগবাঢ়িম, ঠিক আছে। so first of all let us write the open loop transfer function k s plus 3 s plus 8 whole square, ঠিক আছে। so এটা কি কৰিম আমি আগতে characteristic equationটো লিখিম, characteristic equationটো লিখিম 1 plus g of s
characteristic equationটো লিখিলোঁ আমি এতিয়া, তো এইটো জাষ্ট এক্সপাণ্ড কৰি দিম। a square plus 64 plus 16s plus ks plus 3k equal to 0. So using this equation আমি এতিয়া route array to put কৰিম। route array to কেনেকৈ কৰে, a square s1 s0 ঠিক আছে। তো আমি a square coefficient লিখিম 1, s0 coefficient লিখিম 64 plus 3k, and then s or coefficient লিখিম 16 plus k, then এইটো element কেনেকৈ আহে, this ইয়াতটো 0 আছে divided by this, তো কি হ'ব a2 into a2 divided by a2 16 plus k, বাচিব কিমান 64 plus k. For sustained oscillation the system should be marginal, marginal system কেনেকৈ হয়, তো for marginal stable system 16 plus k কি equal to 0, k equal to কিমান হ'ব লাগিব -16 ঠিক আছে। -16 হ'লে আমি -16 টো ইয়াত পুট কৰি দিম, অক্সিলাৰি ইকুৱেশ্যনটো লিখিম আমি এতিয়া। অক্সিলাৰি ইকুৱেশ্যনটো কি হ'ব, -16 টো ইয়াত পুট কৰিলে এইটো গোটেই ৰোটো 0 হৈ যাব নে নাই, তাৰে ওপৰৰ ৰোটো কি হয় অক্সিলাৰি ইকুৱেশ্যন। তো অক্সিলাৰি ইকুৱেশ্যনটো হ'ব a square plus 64 plus 3 into -16 কিমান হ'ব, a square plus 64 minus 48 a square minus নহয় sorry, অক্সিলাৰি ইকুৱেশ্যনটো হ'ল a square plus 16। অক্সিলাৰি ইকুৱেশ্যনটো কি হয়, সদায় 0 লগত ইকুৱেট কৰা হয়, তেতিয়া আমি ৰুটছৰ ভেলুটো পাই যাম। তো a square plus 16 equal to 0, তো s equal to plus minus 4j, তো this is the oscillating frequency কিমান হয়, s equal to 4 radian per second। আমি পাইছোঁ নে নাই, the frequency of oscillation it must be 4 by root 3 radian per second নহয়, the frequency of this oscillation must be 4 radian per second, so option B is the correct answer। এইটো question APDCL 2020 আহিছিলে। তো এতিয়া আমি next question লৈ আগবাঢ়িম। A 440 volt shunt motor has armature resistance of 0.8 ohm দিয়া আছে 0.8 ohm and field resistance of 200 ohm. What will be the back EMF when giving an output of 7.46 kilowatt at 85% efficiency? So armature resistance দিয়া আছে আমাক 0.8 ohm, field resistance আমাক দিয়া আছে 200 ohm, আৰু আমাক কি দিয়া আছে, টাৰ্মিনেল ভোল্টেজ কিমান দিয়া আছে 440 ভোল্ট দিয়া আছে ডিসি শান্ট মোটৰৰ কেছত ঠিক আছে। what will be the back EMF when giving an output of p output কিমান হয়, output is 7.46 kilowatt, এটা আমি ওয়াটত কনভার্ট কৰি লম 7460 ওয়াট। এফিশিয়েন্সি কিমান দিয়া আছে, এফিশিয়েন্সি is 85% which will be equal to 0.85 ঠিক আছে। তো নাও আমাক সুধিছে যে what will be the back EMF when giving an output, back EMF সুধিছে আমাক ইভেন্টুয়ালি, তো আমি কেনেকৈ আগবাঢ়িম এতিয়া। তো ফাৰ্ষ্টতে আমি মানে back EMF ৰ ফৰ্মুলাটো কি হয়, back EMF হ'ল EB equal to V minus IA, এইটো কি হয় ফৰ শান্ট মোটৰ ঠিক আছে, EB equal to V minus IARA, বাট ইয়াৰ পৰা আমি চোৱা শান্ট মোটৰটো কেনেকৈ থাকে, this is the armature, this is the terminal voltage V and this is the field resistance ঠিক আছে। কিমান দিয়া আছে, এইটো 200 ohm দিয়া আছে। তো আমাক কি ISH টো আমি উলাই লম এতিয়া, বিকজ V টো কিমান দিয়া আছে আমাক 440 ভোল্ট দিয়া আছে, আমাক ৰেজিস্ট্যান্স অফ আৰ্মেচাৰ কিমান দিয়া আছে 0.8 ohm। আমাক একচুয়ালি লাগিব কি, আমাক লাগিব IA কি হয়, IA হয় আৰ্মেচাৰ কারেন্ট। আৰ্মেচাৰ কারেন্টটো কেনেকৈ ওলাম, যেতিয়া আমি এইটো কারেন্ট পাই যাম ঠিক আছে, এইটো কারেন্ট পাব লাগিব লেট ইট IL ঠিক আছে, এইটো হ'ব তেতিয়া IA। তো এতিয়া আমি কি কৰিম, ফাৰ্ষ্টতে ইনপুটটো উলাই লম, আমাৰ ইনপুটটো কেনেকৈ ওলাম আমি,
ইনপুটটো ওলাম এফিচিয়েন্সিৰ পৰা so efficiency is 0.85 efficiency কি হয় output by input নহয় জানো output by input তো input to হ'ব input will be equal to output কিমান দিয়া আছিল 7460 watts by this ঠিক আছে এটা আমি ক্যালকুলেট কৰি লম 7460 divided by 0.85 আমি পাইছো which will be equal to 8776.4 watts ঠিক আছে তো আমি ইনপুটটো পাই গলো ইনপুট পাৱাৰ পাইছো হা p input is 8776.4 watt input power is given by কি vl il আমাক v দিয়া আছে v টার্মিনাল ভোল্টেজ তো আমি ইনপুট কারেন্ট টো উলাই লম 8776.4 divided by কিমান টার্মিনাল ভোল্টেজ কিমান দিয়া আছিল আমাক 440 ভোল্ট দিয়া আছে ঠিক আছে তো আমি 440 ভোল্ট লৈ ললো তো এটা আমি কিমান পাম 8776.4 divided by 440 তো আমি পাইছো 19.9 amperes ঠিক আছে এটা চোৱা from the decision motor diagram IL equal to IA মানে armature current plus field current হয় না নাই তো IA to কিমান হ'ব IL minus IHS মানে field current তো আমি উলোৱা নাই উলাই ল field current তো কি হ'ব IHS equal to terminal voltage all 440 divided by resistance কিমান দিয়া আছে 200 কিমান হ'ব এটো 2.2 ampere ঠিক আছে IHS হল 2.2 ampere IL কিমান পালো IL তো কিমান পাইছো 19.9 and 2.2 কিমান হ'ব এটো 19.9 minus 2.2 17.7 হ'ব ঠিক আছে তো আমি লিখি ললো 17.7 is the armature current now এটা simple হৈ গল আমাৰ তাত গুটেখিনি ডাটা আছে EB equal to V minus IARA V 440 আছে minus IA কিমান 17.7 RA কিমান দিয়া আছে 0.8 চাগে চাই লও এবাৰ কোৱেশ্চনটোত আমি IA দিয়া আছে 0 RA দিয়া আছে 0.8 তো এটা জাস্ট ক্যালকুলেশন কৰিলে হল 440 minus 17.7 into 0.8 answer to হল 425.84 কিমান দিয়া আছে 4 কিমান পাইছো 425.84 ভোল্ট এটো হল আনসার আমি এতিয়া অপশনত মিলাই চাম মিলিছে নে নাই 425.84 তো অপশনৰ লগত মিলিছে তো কারেক্ট অপশন হ'ব অপশন সি ইজ দা কারেক্ট আনসার এটা আমি নেক্সট কোয়েশ্চন হলে আগবাঢ়িম So next question ধৰিছে যে if the applied voltage to a DC machine is 230 volts then the back EMF for maximum power developed is তো এটো কোৱেশ্চনটো কি হয় APDCL ৰ ধৰিছে 2020 আৰু কোৱেশ্চনটো DC মেচিনৰ হয় ইয়াত কৈছে যে if the applied voltage is 230 volt মানে V is 230 volt then the back EMF for maximum power developed power to কি হয় power is given by EBN into IA ঠিক আছে back EMF into IA আৰু EB to আমি কেনেকে ওলাও EB equal to V minus IA RA ঠিক আছে তো ইয়াত পুট কৰি দিম আমি V minus IA RA এটা কি ফর ম্যাক্সিমাম পাওয়ার কৈছে তো ম্যাক্সিমাম পাওয়ারত কি কৰিব লাগিব আমি ডিফারেন্সিয়েট কৰিব লাগিব এন্ড ম্যাক্সিমামৰ কাৰণে আমি ডিফারেন্সিয়েশন অফ পাওয়ার টু ইকুয়েট কৰি দিব লাগিব 0 ৰ লগত আমি উইথ রেসপেক্ট টু আর্মেচার কারেন্ট ডিফারেন্সিয়েট কৰিম পাওয়ার ঠিক আছে dp by dia equal to 0 তো কি হ'ব dia equal to v ia minus ia square ra equal to 0 so differentiation করিলাম আমি v minus 2ia ra equal to 0 which will be equal to ia equal to কিমান হৈ যাব তেতিয়া ia equal to v divided by 2 ra ঠিক আছে ia হৈ গল v divided by 2 ra তো ইয়াৰ সিম্পল এটা কি কৰিম আমি আমাক ব্যাক ইএমএফ খুজিছে তো ব্যাক ইএমএফ আই এর ভ্যালুটো আমি
ইয়াতে পুট কৰি দিম ঠিক আছে eb ইকুৱেল টু v মাইনাছ আই কিমান পাইছোঁ আমি v/2ra ইনটু আৰে কেনচেল হৈ যাব v মাইনাছ v/2 আমি কিমান পালোঁ v/2 v কিমান দিয়া আছিল আমাৰ কুৱেশ্যনত 230 volts 230 divided by 2 is 115 volt is the correct answer so option A is the correct answer with that I would like to thank all of you for being in the lecture ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰি দিব আৰু কমেণ্ট কৰি দিব আৰু যদি আপোনালোকে এনেকুৱা আপকামিং সিৰিজ কুৱেশ্যনৰ PYQ সিৰিজৰ কুৱেশ্যন লাগে তেতিয়া আপোনালোকে কমেণ্ট কৰি জনাব থেংক ইউ